হয়, এই মুহূর্তে মই উপস্থিত আছো গোয়ালপাড়া জেলার রংসায় জুরিগাঁও বর্মনপাড়াত। এখন বাহর দলং আছিল, কিয়নো আজি তিনি চারিদিন ধরে হয়ে থাকা মুখলধার বরষুণের ফলত মেঘালয়েরপরা নামি আর ঢোলপানী ইতিমধ্যে ইয়ার বাহর ফাঁকখন ইতিমধ্যে উদুয়াই লয়ে যাওয়ার ফলত যাতায়াতের ক্ষেত্রে এটা জমর যত্ন হয়েছে। নিউজ এইটিন অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো, এই অঞ্চলতে এখন বাহৰ খাকো আছিল, এই বাহৰ খাকোখন ইতিমধ্যে যি মেঘালয়ৰ পৰা নামি অহা ঢোলপানী ইতিমধ্যে সম্পূৰ্ণৰূপে ইয়াৰ পৰা উটুৱাই লৈ গৈছে। আৰু এই বাহৰ খাকোখনেৰে প্ৰায় 15-20খন গাঁৱৰ ৰাইজে অহা যোৱা কৰে, স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অহা যোৱা কৰে, কিন্তু এতিয়া তেওঁলোকে যাতায়াতৰ ক্ষেত্ৰত কিন্তু জমৰ যাত্ৰা ভোগ কৰিবলগীয়া হৈছিল। আৰু এই অঞ্চলত কিন্তু ইয়াৰ গাঁওবাসীয়ে বাৰম্বাৰ চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক বাৰম্বাৰ অনুৰোধ জনাইছিল ইয়াত এখন পকাৰ ইতিমধ্যে ব্ৰিজ বনাই দিব লাগে, কিন্তু কোনো পকাৰ ব্ৰিজ বনাই নিদিয়াৰ ফলত তেওঁলোকে এই গাঁওবাসীয়ে নিজৰ কাঠি ধন খৰচ কৰি পেলাই ইয়াত এখন বাহৰ খাকো ইতিমধ্যে বনাইছিল। আৰু সেই বাহৰ খাকোখন ইতিমধ্যে যি মেঘালয়ৰ পৰা নামি অহা ঢোলপানী ইতিমধ্যে উটুৱাই লৈ গৈছে। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই আছোঁ, কিছু ইয়াত স্থানীয় লোক আছে, মই মানে কথা পাতিব বিচাৰিম। তাৰ দেখা গৈছে আপোনালোকৰ একমাত্ৰ এখন খাকো আছিল ইয়াত বাহৰ খাকো, হয় হয় হয়, এইখন আপোনাৰ দেখা গৈছে মেঘালয়ৰ পৰা নামি অহা ঢোলপানীয়ে উটুৱাই লৈ গৈছে, অসুবিধা কেনেকুৱা হৈছে? অসুবিধাটো আমি বহুত অসুবিধা পাই আছোঁ, আৰু বিশেষকৈ আমাৰ 2004 চনৰ পৰাই আমি এই কষ্টটো কৰি আছোঁ। আৰু 2004ৰ পৰাই আমাৰ বাপুৰভিটা জুৰিগাঁও ধামৰ গাঁও পঞ্চায়ত এনেকৈ কৰি ধৰক আপোনাৰ 25-30খন ৰাজগাঁও মানে আমি ক্ষতিগ্ৰস্ত হৈ আছোঁ। আৰু এই বিষয় লৈ তাৰমানে আমাৰ এই যিটো জিঞ্জৰাম নৈৰ মঠাবুৰী 2004 চনতে সেই মঠাবুৰীটো ভাঙি গৈছে, আৰু আমি চৰকাৰক ইমান আবেদন নিবেদন জনাইছোঁ যে সেই মঠাবুৰীটো মানে আজিলৈকে নিৰ্মাণ হৈ নুঠিল। কমপ্লিটলি বন্ধ হৈ গৈছে, বহুত কষ্টৰে আমি পাৰ হৈ আছোঁ, ল'ৰা ছোৱালীখিনিক আমি পাৰ কৰাব পৰা নাই। এই পথাৰে আপোনালোকে গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত যাব লগা হয়? হ্যাঁ, বিভিন্ন প্ৰান্তত গোৱালপাৰা যাব লগা হয়, আমাৰ লক্ষীপুৰ চাৰ্কেলত যাব লগা হয়, আমি গুৱাহাটী যাব লগা হয়, ল'ৰা ছোৱালীবোৰক কলেজত যাব লগা হয়, স্কুলত যাব লগা হয়, আমি এই ক্ষেত্ৰত বহুত অসুবিধা কৰিছোঁ। ইয়াত এখন পকাৰ ব্ৰিজ লগা বুলি আপোনালোকে যি বিধায়কগৰাকী আছে বা গোৱালপাৰা জিলা প্ৰশাসনক বা চৰকাৰক অনুৰোধ জনাইছে নে জনা নাই? এই বিষয়লৈ আমি বিধায়ক মহোদয়কো জনোৱা হৈছে আৰু চৰকাৰকো জনোৱা হৈছে, মিডিয়াৰ যোগেদিও জনোৱা হৈছে, আবেদন নিবেদন বহুতবাৰ কৰা হৈছে, মানে সাংসদগৰাকীও মানে ইয়াত দৃষ্টিগোচৰ নহ'ল আৰু বিধায়কগৰাকীৰো আমি আজিলৈকে দৃষ্টিগোচৰ হোৱা দেখা নাই। নিৰ্বাচনৰ সময়ত আহে ইয়াতে? নিৰ্বাচনৰ সময়ততো প্ৰত্যেকে ভোট বিচাৰি আহে, ভোট দিয়ক আপোনালোকে সিটো কৰিম সিটো কৰিম, বা ইলেকশ্যন যোৱাৰ পিছততো আৰু আমি কাকো লগ নাপাওঁ। নিশ্চয় ক'ব লাগিব নিৰ্বাচনৰ সময়ত কিন্তু এই গাঁওখনলৈ বিভিন্ন নেতা পালনেতাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে, কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত এই গাঁওখনৰ উন্নয়নৰ ক্ষেত্ৰত বা ইয়াত এখন পকী দলঙৰ যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেকুৱা ধৰণৰ পকী দলঙৰ ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে পুনৰ কৈছোঁ। মেঘালয়ৰ পৰা নামি অহা যি ঢোলপানী ইতিমধ্যে গোৱালপাৰা জিলাৰ ৰংছাইৰ যি অঞ্চলত দেখা গৈছে, এই অঞ্চলতে এখন যি বাহৰ খাকো আছিল আৰু বাহৰ খাকোখন ইতিমধ্যে উটুৱাই নিয়াৰ ফলত তেওঁলোকৰ যোগাযোগ বিচ্ছিন্ন হৈছে। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যোগেদি চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক দেখুৱাই দিলোঁ এই যাতায়াতৰ দুৰৱস্থা, এতিয়া ইয়াত এখন পকী ব্ৰিজৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় হয়।